14 বছৰ লাগে এটা প্ৰকল্প আজি ভাৰতবৰ্ষৰ যেটো নতুন পাৰ্লিয়ামেন্ট হাউস হল 2 বছৰ ভিতৰত সম্পূৰ্ণ হৈছে আৰু আমাৰ অসমৰ গুৱাহাটীৰ পানী যোগানটো 14 বছৰ লাগিল যত আজি পাণ্ডৱে বনমা সম্পূৰ্ণ কৰিছে আৰু আমায়ে সম্পূৰ্ণ কৰিছে মূল বিষয়টো হল এটুকুৱা যে 2009 চনৰ পৰা যেটো আৰম্ভ কৰিছিল প্ৰকল্প আৰম্ভণিতেই গুটি গঠনলৈটা কেৰুণ আছিল আৰু কেৰুণ থকা কাৰণে 14 বছৰ তিনিখনক চৰকাৰ পাৰ হল চাৰিজনক মুখ্যমন্ত্ৰী পাৰ হল আজিলৈকে কাম সম্পূৰ্ণ কৰিব পৰা নাই তেওঁলোকৰ গুটি বিষয়টো যেতিয়া প্ৰতিবাদ হয় তেতিয়া গোপাত অলপ পানী দিব বিচাৰে কিন্তু তেওঁলোকৰ মূল বিষয়টো আজি যিবলা পাইপ আনিছে পাইপবিলাকৰ কোনো ধৰণৰ যুক্তিগতভাৱে যি পাইপ হ'ব লাগে সেই পাইপবিলাক কাৰিকৰী বিজুতি আছে বিভিন্ন ক্ষেত্ৰত আৰু মই ভাবো যে একানে স্পষ্ট হৈ যায় যে চাৰিটা প্ৰকল্প বিহেত সরকার বিলাকৰ তিনিখন সরকার গল গগৈ সরকাৰৰ প্ৰায় এবছৰ দুমা এটা কাৰ্যকাল আৰু দুবছৰ গৈছে সোণোৱাল সরকাৰৰ এটা কাৰ্যকাল গৈছে হিমন্ত বিশ্ব শৰ্মাৰ দুটা দুবছৰ কাৰ্যকাল হৈছে এই গুটে সময় সম্পূৰ্ণ স্পষ্ট হৈছে যে অকমান্যতাৰ অন্যতম এটা প্ৰতীক স্বৰূপ হৈছে গুৱাহাটীত পানী দিব নোৱাৰাটো কাৰণ কেন্দ্ৰীয় চৰকাৰে 2002 চনতে এই আঁচনি কৰিছিল 2002 চনত আঁচনি কৰিলে 2004 চনৰ পৰা আৰম্ভ হ'ল গুটে ভাৰতবৰ্ষত পুরীত প্রথম পানি যোগান হল আনকি বেঙ্গালুরুত 100 কিলোমিটার দূর পানি আমার গুৱাহাটী কিনার ব্রহ্মপুত্র গতি এই ক্ষেত্রে স্পষ্ট যে খোয়া পানি যদি যোগান দিব নয় সরকারখনে এই সরকারখন কেতিয়াও জনপ্রতিনিধি হব নয় আর এইখনে গোটেই বিষয়টো স্পষ্ট যে গুৱাহাটীত যদি পানি যোগান দিব নয় সমগ্র অসমতে পানি যোগান দিব নয় পানি আর অক্সিজেন দিব নয় আর কারেন্ট দিব নয় সরকার কেতিয়াও জনগণের সরকার হব নয় গতি আজি আজি নাগরিক সকলে প্রতিবাদ করেছে সমগ্র অসমতেই বিভিন্ন ক্ষেত্ৰত প্ৰতিবাদ হৈছে বহু সংগঠন হৈছে সাংবাদিকসকলে বাৰে বাৰে কৈ আছে গতে এই ক্ষেত্ৰত মই ভাবো যে চৰকাৰে তাৎক্ষণিকভাৱে এটা সিদ্ধান্ত গ্ৰহণ কৰক তেওঁলোকৰ যিবিলাক নীতি নিয়মত প্ৰস্তুত কৰা হৈছিল সেই গোটেই নীতি নিয়মবিলাক তৎক্ষণাত কাৰ্যকৰী কৰক এই ক্ষেত্ৰত যিসকল দুৰ্নীতিত জড়িত তেওঁলোকক তাৎক্ষণিকভাৱে চৰকাৰে অপসাৰণ কৰিব লাগে আৰু তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে পানী যোগানৰ নামত যি প্ৰকল্প হাতত লোৱা হৈছে সেই প্ৰকল্পৰ যিসমূহ পাইপ ফুটি কেইবাটাও দুৰ্ঘটনা হৈছে জলবোমা বিস্ফোরণ হয়েছে কি কব এই ক্ষেত্রে তো স্পষ্ট হয়েছে জলবোমা সৃষ্টি হওয়াটোৱে সরকার অকমান্যতা পরিচয় আজি পাইপ ফুটা হওয়া কথাটো স্পষ্ট হয়েছে পাইপবিলাক যেটা কিনিছিলে সেই পাইপবিলাক যে বহাইছিল তার পরীক্ষা করা হোৱা নাছিল কারণ পাইপ যেটোৱে বহাইছিলে সেই কোম্পানিটো ইতিমধ্যে 2018 চনত এবাৰ গুচি গ'ল কাকো নুখুটাকৈ গুচি গ'ল তেওঁলোকে নিজকে দেউলিয়া বুলি কৈ পাই গুচি গ'ল কিন্তু তেওঁলোকে বিচাৰ কৰা নহ'ল আৰু এই গোটেই বিষয়টো সরকাৰৰ যেটো জি এম ডিৰ তত্ত্বাৱধানত এইবিলাক আঁচনি হৈছে দুইটা আঁচনি বিশেষকৈ আৰু তেওঁলোক সম্পূৰ্ণ দায়ী গোটেই বিষয়টো লৈ গতিকে আমি এইকাৰণে ভাবোঁ যে চৰকাৰৰ এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে নিজাববীয়াকৈ দায়িত্ব লওক কাৰণ এই প্ৰকল্পটো আৰম্ভ কৰা এইগৰাকী মুখ্যমন্ত্ৰী জড়িত আছিল 2009 চনত গতিকে তেখেতে অন্তত এইবাৰ যিটো মুখ্যমন্ত্ৰী হৈছে তেখেতৰ হাতত যিটো ক্ষমতা আছে তাৎক্ষণিকভাৱে গুৱাহাটীবাসীক পানী যোগানৰ ব্যৱস্থাটো কৰক আমিতো এই মুহূৰ্তত চৰকাৰখনক অকৰ্মণ্য চৰকাৰ বুলি ক'ব লাগিব কিয়নো এই ধৰণৰ ঘটনা যেটা ঘটিছে এই ঘটনাটো এদিনৰ কাৰণে ঘটা নাই পাইপ ফুটাই হওক বা খাৰঘুলিৰ বিস্ফোৰণেই হওক বা চানমাৰীৰ বিস্ফোৰণেই হওক আৰু সেইদিনাখন ডিব্ৰুগড়তো এনেকুৱা এটা সৰু ঘটনা ঘটিছে এই ঘটনাবিলাকে ইতিমধ্যে মানুহৰ প্ৰাণ হেৰাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি বুজি পোৱা নাই তে তেওঁ এই যে দায়িত্বত থকা যিগৰাকী মন্ত্ৰী বৰ্তমান আছে অশোক সিংঘল ডাঙৰীয়া তেখেতৰ আঁতৰাব কিয় বিচৰা নাই কারণ তেখেতৰ অকর্মণ্যতার ফলতেইতো এইবিলাক ঘটনা ঘটিছে আৰু চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গুৱাহাটী মহানগৰীৰ দায়িত্বত আছিল এটা সময় তেখেতে মহানগৰ দায়িত্বটো লৈছিল আৰু নিজেই ইয়াৰে স্থানীয় মানুহ তেখেতে সেই হিচাপে দায়িত্ব ল'ব লাগিছিল এই দায়িত্ব পালন কৰাত তেখেত কিন্তু ব্যৰ্থ হৈছে আৰু বহুবাৰ তেওঁলোকে নিৰ্বাচনৰ সময়ত মানুহৰ ভোটাৰক বিভ্ৰান্ত কৰিলে যে পানী বোলে 24/7 আৱাৰ্ছ পানী যোগান ধৰিব তেওঁলোকে এতিয়ালৈকেতো খোৱা পানীখিনি গুৱাহাটী মহানগৰীৰ মানুহে নাপালে আৰু ডিপ টিউবৱেল প্ৰচুৰ পৰিমাণে ব্যৱহাৰ কৰিবলৈ বাধ্য হ'ল মানুহে আৰু যাৰ ফলত এতিয়া পানীৰ লেয়াৰটো কিমান তললৈকে গৈ আছে সেই সম্পৰ্ক পৰীক্ষা কৰা নাই আৰু এই ধৰণে আজি গুৱাহাটী মহানগৰীৰ ভৱিষ্যতে কিন্তু মহা বিপদৰ ফালে গতি কৰি আছে অসমৰ সামগ্ৰিকভাৱেই অৱস্থাটো গতি কৰি আছে চৰকাৰখনৰ এই ধৰণৰ অপদাৰ্থতাই অকৰ্মণ্যতাই আমাৰ জনজীৱনত প্ৰচণ্ড বিপদ মাতি আনিছে তেওঁলোকে নিজৰ ভোট বেংক সৃষ্টি কৰাৰ কাৰণে হিতাধিকাৰী সৃষ্টি কৰিব পাৰে কিন্তু জনকল্যাণৰ কাৰণে যি ব্যৱস্থা জনসাধাৰণৰ সমস্যা সমাধানৰ কাৰণে যি ব্যৱস্থা এই ব্যৱস্থাবিলাক কিন্তু তেওঁলোকে ব্যৰ্থ হৈছে এয়া আমাৰ কথা কেৱল নহয় চৰকাৰী সমীক্ষাত প্ৰকাশ কৰিছে কেন্দ্ৰীয় চৰকাৰে বিভিন্ন যি সমীক্ষা সংস্থা আছে এই সংস্থাত অসম চৰকাৰৰ যি ব্যর্থতা এই ব্যর্থতা প্রকাশ পাইছে আজি অসমৰ বিকাশৰ হাৰ একেবাৰে নিম্ন স্তৰৰ পৰা 3 নম্বৰত তারা জীব জিয়াক পাঁচখন রাজ্যর ভিতর উন্নত রাজ্য বলে ঘোষণা করার ঘোষণা করেছিল মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায়। সেই অবস্থাত কিন্তু অসমৰ অবস্থানটো এতিয়া সর্বনিম্ন অবস্থালৈ গতি কৰিছে। গতিকে এই অবস্থাটো তেখেতসকলে নাও বুৰিলেও টিঙত ননমা টিঙৰ পৰা ননমাৰ নিচিনা এটা অৱস্থা তেওঁলোকে গ্ৰহণ কৰিছে আৰু এই অৱস্থানক আমি গৰিহণা দিছোঁ। অতি শীঘ্ৰেই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে ব্যৱস্থা হাতত লওক, অতি শীঘ্ৰে পানী যোগান ধৰাৰ সুকলমে পানী যোগান ধৰাৰ ব্যৱস্থা হাতত লওক, পুৰণি পাইপবিলাক অতি শীঘ্ৰে তাৰ মেৰামতিৰ ব্যৱস্থা কৰক যাতে আৰু আৰু অতি শীঘ্ৰেই বিস্ফোৰণ ঘটি যাতে এজনো মানুহৰ মৃত্যুবৰণ নকৰে তাৰ কাৰণে অচিক ব্যৱস্থা ল'ব লাগে বুলি আমি দাবী কৰিছোঁ। এইটো আমি ঠিক দাবী বুলি ক'বলৈ আমি নোখোজোৱেই। আচলতে আমি জ্যেষ্ঠ নাগৰিক আমাৰ অধিক সংখ্যক মানুহে অশীতিপৰ আশীৰ দেওনা পাৰ হৈছোঁ। এই আশীৰ দেওনা পাৰ হোৱা মানুহে আমি আহি আজি ফুটপাথত থিয় হৈ চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবলগীয়া হৈছে। এনে দুৰ্ভাগ্যা কথা কিছুমান ঘটিছে যে নোহোৱা নোপোজা কেতিয়াও ক'তো আমি শুনাই নাছিলোঁ আমাৰ ইমান দীঘলীয়া জীৱনত। গতিকে আমাৰ চাৰিখন আঁচনিৰ ভিতৰত তিনিখন আঁচনিটো এতিয়ালৈকে একেবাৰে সম্পূৰ্ণ হোৱাই নাই, তাৰ এখনতো হোৱাৰ কোনো গমগতিয়েই নাই। আৰু যিখন অলপ হৈছিল তাৰ আধা পানী এইফালে বোৱাই আনিছে পশ্চিম গুৱাহাটী, আৰু সেইখিনি পানী ইয়াত ডিষ্ট্ৰিবিউট কৰোঁতে ইতিমধ্যে মানুহ মৃত্যুৰ মুখত পৰিছে, জলাতংক হৈছে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল কি আপোনালোকে বোধহয় জানে যে দুইবাৰেই দুখন প্লেট উৰি গৈছে। এতিয়া আৰু এনেকুৱা ১৭খন প্লেট আছে, এনেকুৱা যদি ১৭খন প্লেট আছে অৰ্থাৎ আৰু ১৭বাৰ এনেকুৱা ধৰণৰ ঘটনা হোৱাৰ সম্ভাৱনা আমি নুই কৰিব নোৱাৰোঁ। আচলতে আজি আমাৰ মোৰ ফালৰ পৰা ক'বলৈ গ'লে চৰকাৰে অন্তত এই কথাটো ভাবক যে আৰু যাতে কেতিয়াও এনেকুৱা ধৰণৰ পুনৰাবৃত্তি নহয়। এই যে ১৭খন প্লেট ভয়াৱহভাৱে আছে, এই ১৭খন প্লেটৰ কি কাম লয়, কি ধৰণে সেইকেইখনক সমস্যা সমাধান কৰে, প্ৰটেকশ্যন দিয়ে, সেইটোৱে আমি আটাইতকৈ চৰকাৰৰ ওচৰত দৃষ্টি আকৰ্ষণ কৰিছোঁ। প্ৰত্যেকে যিমানে লগ হৈছোঁ মোটামুটি ৬০ বছৰৰ ওপৰৰ মানুহ, ৮০ বছৰ ৮৫ বছৰ বয়সৰ মানুহ আছে। খোৱা পানীখিনিৰ কাৰণে আমি ইয়াতে হেৰি ধৰ্ণা দিব লগা হৈছে। আজি খোৱা পানীত অহাকালি নিশ্চয় আমি বতাহৰ কাৰণেও কিজানি ধৰ্ণা দিব লাগিব। এইটো হৈছে অৱস্থা। যদি এইটোৱে হয় আচলতে চৰকাৰক আমি কিমান কম। আমি আচলতে আমাৰ মানে বডি লেংগুৱেজে আমাৰ বাৰীখিনিয়ে বুজি পাব লাগে যে মানুহবিলাক কেনেকুৱা এটা অৱস্থাত আছে। লাগবুলতে আছে পানীখিনি যদি নাপাওঁ আৰু বেলেগ কথা, ব্ৰহ্মপুত্ৰৰ পানী আমাৰ গা ধুই যায়, ঘৰৰ উটাই নিয়ে, কিন্তু খোৱা পানীখিনি আমাৰ নাই। এইটো হৈছে অৱস্থা। এই অৱস্থাত যদি আচলতে আমি মানে আচলতে স্বাধীন দেশৰ নাগৰিক বুলি ক'বলৈ ভয় লাগে যে সাধাৰণ অধিকাৰখিনি পানীখিনিৰ অধিকাৰ পোৱা অৱস্থাটো নাই। গতিকে দেখাৰ এই কথা যে এই বয়সত যে আমি আহি যে এই কাৰ্ড ল'ব লগা হৈছে, সেইটো বৰ দুখ লগা কথা। দুটাটো ইতিমধ্যে দুটা বাৰ্ষ্টত মানুহ মৰিলে আৰু ১৬টা ১৭টা এনেকুৱা প্লেট আছে। এইটা যে কি ঘটনা। গতিকে আমাৰ ফালৰ পৰা এইটোৱে কওঁ যে যিমান পাৰি সোনকালে এইকেইটাৰ য'ত এই ধৰণৰ সম্ভাৱনা আছে সোনকালে নিৰীক্ষণ কৰি পেলাই তাৰ মানে কাৰিকৰী কি বিজুতি আছে দূৰ কৰি পেলাই এই সমস্যাটো যাতে লগে লগে শেষ কৰে। দ্বিতীয়তে মানে নিয়মিতভাৱে পানী যোগানৰ ব্যৱস্থাটো সোনকালে কৰিব লাগে, আমাৰ এইটোৱে আবেদন। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।